বনাবলৈ লৈছোঁ 15 মিনিটছৰ গাৰ্লিক পনীৰ ৰেচিপি। তাৰ কাৰণে মই নহৰু অলপ বেছিকৈ লৈছোঁ আৰু শুকান জলকীয়াখিনি মই অলপ পানীত তিয়াই থৈছিলোঁ, অলপ কোমল হৈ গ'ল। আৰু ইয়াত দিছোঁ কেঁচা জলকীয়া, জিৰা গুড়ি, ধনিয়াৰ গুড়ি, হালধিৰ গুড়ি আৰু অলপ জালুক কেইটামান দিছোঁ আৰু অলপ দিছোঁ ইলাচি আৰু লং আৰু দি দিছোঁ বিলাহী। আৰু এইখিনি গোটেইখিনি মই খুব ভালকৈ পিচি ল'ম। এয়া চাওক গোটেইখিনি পিচি ল'লোঁ। আৰু এতিয়া ইয়াতে মই এখন ফ্ৰাইং পেন পাতি পেলাই ইয়াতে মই অলপ মিঠাতেল দি দিছোঁ আৰু অলপ বেচন দি লৈছোঁ। দি পেলাই এতিয়া এইখিনি অলপ ধুনীয়া এটা গোন্ধ অহালৈকে এইখিনি ভাজি থাকিম, কাৰণ কেঁচা বেচনত নবনাব, নহ'লে এয়া চাওক এটা কালাৰটো চেঞ্জ হোৱাৰ লগে লগে যিখিনি মছলা মই বনাই থৈছিলোঁ এই মছলাখিনি মই ইয়াত দি দিছোঁ। দি পেলাই অলপ নিমখ দিছোঁ আৰু এতিয়া মছলাখিনি অলপ মই গেছটো বঢ়াই পেলাই অলপ ভালকৈ ফ্ৰাই কৰি ল'ম, ভাজি কৰি ল'ম, তেলখিনি অলপ নোহোৱালৈকে। আৰু এইটো ইমানেই সোনকালে হৈ যায়, একেবাৰে 15 মিনিটতে এই ৰেচিপিটো ৰেডি হৈ যায় আৰু ইমান সহজ হয়, কিন্তু খাবলৈ যে বহুতেই টেষ্টি হয়। সেইকাৰণে আজি ভাবিলোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু এতিয়া মই ইয়াত পনীৰ দি দিছোঁ আৰু পনীৰখিনি দি পেলাই অলপ ভালকৈ মই লৰাই দিম আৰু অলপ দেৰি উতলিলেই হ'ব, কাৰণ পনীৰখিনি ইমান দৰকাৰ নাই বেছি উতলাবলৈ, খুব সোনকালেই হৈ যায়। আৰু ইয়াত মই ওপৰৰ পৰা কচুৰি মেথি দি দিছোঁ আৰু দি পেলাই অলপ লৰাই মেলি নমাই দিম। আৰু চাওকচোন কিমান এটা ধুনীয়া ৰেচিপি হৈছে আৰু ইমানেই সোনকালে হৈ গৈছে, লগে লগে ৰেডি হৈ যোৱা ৰেচিপি। কেনেকুৱা পাইছে শ্বেয়াৰ কৰিব।